গাইস নমস্কাৰ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো সকলো ভালে কুশলে আছে বৰ্তমান আমাৰো ভালে বাৰু আজি ৰাতিপুৱাই ভাবিলো ব্লগটো এনেকৈ ষ্টাৰ্ট কৰো ৰাতিপুৱা চাহ খাই আছো ইয়া ৰদৰে বাৰান্দাতে বহি লৈছো আৰু বাৰান্দাত আমাৰ ধুনীয়া ৰদ পৰে তাতে বহি আছো মিছ গল ডিউটিলে আৰু বেটাৰ আছে হস্পিটেল তাৰ কানৰ লটিটোত কি হৈছে এটা গুটি হয় গুটিটো মেডিসিন যদি খাই থকা হয় তেতিয়া সৰু হৈ যায় বা নাইকিয়া হয় আৰু যেতিয়া মেডিসিন নেখায় তেতিয়া একদম কানৰ লটিত মানে গুটিটো ডাঙৰ হয় মানে বিষ হয় একেনে চাই আছে বহুত দিনৰ পৰা আৰু আজিও মাতিছে চেকআপলে আজি চাব যদি ভাল নহয় মেডিসিন খাই ভাল পোৱাই নাই বহুত দিন বাৰু যদি ভাল নহয় তেতিয়াহলে চাগে এটা সৰু মানে অপাৰেচনে হ'ব চাগে হি গৈছে হস্পিটেল আছে বাৰু পাপাই কাছে এটো কাৰণে ইমান মই নগলো বাৰু আৰু ঘৰতে মিস্ত্ৰী আহিছে কাম তেওঁলোককো চাব লাগে এখান নথকা সময়ত মই চাই দিব লগা হয় আৰু আজি তাৰ প্ৰগ্ৰাম এটাও আছে বাৰু এনেকৈ যাব লাগিব পিছবেলা প্ৰগ্ৰাম আছে 4টাৰ পৰা আছে দিল্লী পাব্লিক স্কুল আমাৰ নুমলীগড় ৰিফাইনাৰী তাৰ ভিতৰতে আছে স্কুলখন মিস্ত্ৰী ধমধাম লাগিলে আৰু সেইকাৰণে ব্লগ বনাবলৈ অকমান একদিন দিগদাৰ হৈছে মোৰ প্ৰগ্ৰাম এটা আছে তাৰ আজি আৰু প্ৰগ্ৰামটোত যাব লাগিব চাগে মই যাম সি যাব সি 2টা বাজিতে যাব কিন্তু মই যাব লাগিব 4টা বাজি গাৰ্জেনবিলাকক 4টাত মাতিছে আৰু সি সৰু এটা পাৰ্ট লৈছে আপোনালোকক দেখাম বাৰু কি পাৰ্ট লৈছে আৰু তাৰ ড্ৰেছবিলাকো তাৰ পৰাই চিলাই মেলি দিছে কি পাৰ্টৰ বাবে কোনটো ড্ৰেছ পিন্ধিব লাগিব তাৰ পৰাই দিছে বাৰু পইচা কাটিছে তাৰ কিন্তু ড্ৰেছবিলাক তাৰ পৰাই সিলেক্ট কৰি কেনেকুৱা কালাৰ লগত মিলিব কেনেকুৱা কালাৰ লাগে কাপোৰযোৰ তেওঁলোকৰ ফালৰ পৰা চিলাই মেলি দিয়ে বাৰু প্ৰগ্ৰামটোত মই যাব লাগিব চাগে পাপাই নোৱাৰিব চাগে কাৰণ এখেত 4টা বাজিত আহিব ডিউটিৰ পৰা আৰু মই যাম এখেতে থৈ আহিবগৈ আৰু চাই মেলি গুচি আহিম বাৰু আৰু আপোনালোকক দেখাম বাৰু কি পাৰ্ট লৈছে আৰু এতিয়া ড্ৰেছবিলাক সি লৈ আনিছে বাৰু স্কুলৰ পৰা মই আপোনালোকক দেখাম বলক ড্ৰেছ চাম আৰু এয়া ড্ৰেছবিলাক স্কুলৰ পৰাই চিলাই মেলি মানে তাৰ পৰা আহি কৰি দিছে কি জানো মই ভালদৰে চোৱা নাই বাৰু আপোনালোককো দেখুৱাওঁ আৰু ময়ো চাওঁ এয়া দুখন তাৰ পাছত আৰু এটা থাকিব লাগে এইটো আপোনালোকক ড্ৰেছটো দেখালো ময়ো চালো ড্ৰেছটো দেখি এনেকুৱা লাগিছে যে গৌতম বুদ্ধৰ যিবিলাক শিষ্য তেওঁলোকৰ ড্ৰেছটোৰ লগত সেম আৰু তেনেকুৱাই হ'ব গৌতম বুদ্ধৰ শিষ্যৰ পাৰ্ট এটা লৈছে সিও যাব লাগিব সিও কৰিছে যেতিয়া নাচালে সিও মনটো বেয়া পাব কাৰণ পাপাইও নোৱাৰে ডিউটি পৰা অহা দেৰি হয় মই যাম বাৰু সি যাব 2টা বাজিত আৰু মই যাম 4টা বাজিত 4টাৰ পৰা আছে প্ৰগ্ৰেমবিলাক বেছি সময় নহয় কাৰণ ষ্টুডেণ্টৰ যে আৰু ডিউটি থকা মানে গোটেইবিলাক পেৰেণ্টছবিলাক প্ৰায়ভাগৰে ডিউটি থকাই হয় নাইলৰ ভিতৰত যেতিয়া সেইটো কাৰণে একদম সোনকালে বাৰু শেষ হয় প্ৰগ্ৰেমবিলাক জলদি কৰে আৰু চিষ্টেম নাই একদম লগালগ মানে প্ৰগ্ৰেমবিলাক চলিয়ে যায় আৰু যাম বাৰু ময়ো যাম 4টা বাজিত আৰু আপোনালোকক দেখাম বাৰু কিনো প্ৰগ্ৰেম হয় আৰু বেটাও আহি পাবহি তাৰ হস্পিটেলৰ পৰা এনেই আজি অলপ চেকআপহে আছে বাৰু অপাৰেশ্যনটো হ'লে বাৰু পিছতে হ'ব আৰু নেক্সট সপ্তাহৰ পৰা সিহঁতৰ এক্সামো আছে তাৰ ভিতৰতে এদিন কৰিব লাগিব আৰু মাইনৰ অপাৰেশ্যন ইমান বেছি ডাঙৰ নহয় আৰু অপাৰেশ্যন আহি যাব চাগে 2টা বাজিত আৰু মই দেৰিকৈ যাম আৰু আপোনালোকক দেখাই থাকিম আৰু আমাৰ বাৰান্দাৰ ওপৰতে মই যিটো হেংগিং টাপত দিছোঁ ফুলপাহ ইমান ধুনীয়াকৈ ফুলিছে নহয় ভাবিলোঁ আপোনালোকক দেখাই দিওঁ কাৰণ ওলমাওঁতে আপোনালোকক দেখাইছিলোঁ কলি লাগিছিল আৰু এতিয়া ইমান ধুনীয়াকৈ ফুলিছে ফুলপাহ ভাবিলোঁ আপোনালোককো দেখাই দিওঁ তেনেহ'লে বলক এই ফুলপাহ দেখিছেনে মই দেখাইছোঁ বাৰু আপোনালোকক এই ফুলপাহ চব কি ধুনীয়াকৈ ফুলিছে একদম পিংক কালাৰ ফুলিছে কালাৰটো ধুনীয়া লাগিছে আৰু ফুলপাহো ইমান মৰম লাগিছে দীঘলীকৈ ফুলিছে আৰু এইকেইটা বহুত ফুলিব চব প্ৰত্যেকটো পাতৰ আগতে মানে ফুল ফুলে তো নামটো কি বাৰু আপোনালোকে জানে যদি কমেণ্ট কৰি জনাবচোন মই আচলতে নামটো নাজানো ইয়াৰ ফুলপাহ সঁচাকৈ মৰম লাগিছে নহয়নে বাৰু আৰু এতিয়া ড্ৰেছটো ঠিক কৰি লওঁ কাৰণ খানা পিনা হৈ গ'ল বাৰু খাম আৰু আবেলিহে যাম অকণমান দেৰি আছে উলিয়ালোঁ এই দুযোৰ ভিতৰতে এযোৰ পিন্ধিম আৰু একচুৱেলি তাত চাৰ্কৰ ষ্টেণ্ডাৰ্ডটো অলপ বেছি মেইনটেইন কৰে সেইবাবে অকণমান নিজে অকণ ধুনীয়া হৈ গ'লে ভাল লাগে আৰু নহয় জানো বাৰু আপোনালোকক বেক কেমেৰা কৰি দেখাইছোঁ ৰ'ব এযোৰ হৈছে এযোৰ
এইযোৰ ক্ৰীম কালাৰ যে বহুত হেভি আছে ফুলবিলাক আৰু কাপোৰযোৰ বহুত হেভি ফুলবিলাক ডাঙৰ ডাঙৰ একচুৱেলি গোটেইযোৰতে ফুল আছে আৰু এইযোৰ মই পিন্ধাই নাই বাৰু আনি থৈছোঁহে একদম পিন্ধা নাই ধুনীয়া হৈছে এইবিলাক পটি চটিবিলাক লগালোঁ কিন্তু পিন্ধা নাই গোটেইযোৰতে এনেকৈ ডাঙৰ ডাঙৰ ফুল আছে এনেই বিয়াবিলাকত এইযোৰ পিন্ধি যাবলৈ বহুত ধুনীয়া হ'ব আৰু এইযোৰ আছে এইযোৰ মই বাইদেউ ছোৱালীজনী বিয়াত আনিছিলোঁ একচুৱেলি এদিনহে পিন্ধিছোঁ পিন্ধাই নাই ভাবিছোঁ এইযোৰ বেয়া নহ'ব কালাৰটো পিংক কালাৰটো মই ভালেই পাওঁ এইযোৰ আৰু এইবিলাক চব মই নিজে ঘৰতে কৰা চব মই নিজে চিলাই মেলি লোৱা আৰু ব্লাউজটো ঘৰতে মই নিজে চিলাওঁ আৰু একচুৱেলি এইযোৰ কাপোৰ চিলাবলৈ আপোনাৰ 450-500 এনেকুৱাকৈ হৈ যায় দহি বটাৰ পৰা মেখেলা চিলোৱা চাদৰ পটি লগোৱাৰ পৰা আদি কৰি ফলছ লগোৱা গোটেইবিলাকৰ ভিতৰত 500-550 পৰিয়ে যায় কিন্তু এনেকৈ যদি ঘৰতে চিলাওঁ বহুত পইচা ৰেহাই হয় আৰু মহিলাসকলক আৰু কাপোৰ মানে লৈয়ে থকা হয় অনবৰতে ক'বলৈ বেলেগৰ ক্ষেত্ৰত নাজানো কিন্তু মোৰ প্ৰায়ভাগ কাপোৰ লৈয়ে থকা হয় সেইবাবে ঘৰতে চিলালে অকণ ৰাহি হয় আৰু মোৰ কাপোৰ চিলোৱাটো আৰু ঘৰতে মেচিন আছে যেতিয়া ৰাহি বুলিও নহয় একচুৱেলি ঘৰতে মেচিন আছে যেতিয়া অকণমান কিবা এটা কাম কৰি ভাল পাওঁ কুটু খাটা ঘৰতে সেয়াই আৰু এই কাপোৰযোৰ বহুত হেভি আছে এদিনো পিন্ধা নাই মই উলিয়াইছোঁ আজি চাইছোঁ মানে যদি পিন্ধিব পাৰিম নে নোৱাৰিম আৰু ৰাতি কথা যে বেছি লাইট কালাৰ কাপোৰ পিন্ধিলেও বৰ দাগ চাগ লাগি যাব পাৰে কাৰণ মুকলিকৈ পাতিছে যে আৰু আপোনালোকক দেখাই থাকিম বাৰু গ'লে কোনযোৰ পিন্ধোঁ এয়া আমি ওলাই আহিলোঁ স্কুললৈ মিষ্টাৰ আহিলে ডিউটিৰ পৰা থৈকে আৰু দিছেও বাৰু जहाँ पे भी तू है जहाँ पे सुकून है अब तो वही हम हैं तीन अर्थात त्रि शब्द से प्रभावित रही है। ये त्रिदेव अर्थात ब्रह्मा, विष्णु और शिव ही थे
जिनकी मिलन से सृष्टि का निर्माण हुआ, उनके ही द्वारा प्रतिपादित त्रिगुण अर्थात सतोगुण, रजोगुण और तमोगुणी त्रिलोक अर्थात धरती, आकाश और पाताल में रहने वाले त्रिजीवों, थलचर, नभचर और जलचर के सांसारिक व्यवहार का विवरण। কামত লাগিলে ইয়ে ব্লগবিলাকত মোৰ একদিন ধুমধামে শুনি থাকিব আৰু কাম শেষ নোহোৱালৈকে আৰু কাম শেষ নোহোৱালৈকে মানে ঘৰখনৰ আজৰিও নাই আৰু যিমানেই ঘৰখন চাফা নকৰক লেতেৰা আহিয়ে থাকে কাৰণ চিমেণ্ট বালি কাম কৰি আছে চিমেণ্টবিলাক চব সোমাই আহি আছে আৰু এতিয়া কিটচেনৰ বস্তুবিলাক আনিছোঁ টিভি ৰুমৰ বস্তুবিলাক নিছোঁ বেলেগ এটা ৰুমলৈ মানে এনেকেই কৰি থকা আছে আজৰি বুলিবলৈ নাই বহুত দিনৰ পৰা এনেকৈ ৰেচিপি বা এনেকৈ কৈ মেলি দিব পৰা তেনেকুৱা ভিডিঅ' মই বহুত দিন হ'ল দিয়াই নাই ভাবিলোঁ আজি ৰেচিপি এটা বনাওঁ আৰু এতিয়া ধুনীয়াকৈ চাহ তাহ খাই মেলি আজৰি হ'লোঁ ভাতো বনালোঁ আৰু দাইল এখনো বনাই থৈ দিছোঁ চব্জি এটা কাটি কুটি ধুনীয়াকৈ থৈছোঁ আজি মানে মিষ্টাৰে কাটি কুটি থৈছে বাৰু ধুনীয়াকৈ আৰু ভাবিলোঁ আজি বেলেগ এটা ৰেচিপি বনাওঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ কাৰণ বহুত দিন ৰেচিপি তেনেকৈ শ্বেয়াৰ কৰাই নাই ভাবিলোঁ আজি এটা ৰেচিপি শ্বেয়াৰ কৰা কালি আহিলোঁ 7:30-8টা বাজিলে ষ্টুডেণ্টৰ কাৰণে আৰু নেক্সট দিনাখন স্কুল থাকে সেইবাবে বেছি দেৰিলৈকে নকৰে আৰু তাত থকা প্ৰায়ভাগ এনাইলৰ ভিতৰত যিবিলাক থাকে গাৰ্জেনবিলাক তেওঁলোক প্ৰায়ভাগ চাকৰি আছে সেইবাবে বেছি ৰাতিলৈকে প্ৰগ্ৰেমবিলাক নহয় একচুৱেলি তাত আৰু আমি আহিলোঁ 7:30-8টা বাজিলে বাৰু আহিলোঁ আহি আৰু মিষ্টাৰে ভাত পানী বনাই থ'লে খাই মই একদম শুইয়ে থাকিলোঁ আৰু বেছি ব্লগ নবনালোঁ আৰু আজি আছে নেক্সট ডে আজি ভাবিলোঁ এটা ধুনীয়াকৈ ৰেচিপি এটা আপোনালোকলৈ আগবঢ়াওঁ তেনেহ'লে বলক ৰেচিপিটো আপোনালোকলৈ আগবঢ়াওঁ আৰু যদি মোৰ ৰেচিপিটো চাই আপোনালোকে ভাল পায় আৰু মোৰ ব্লগটো চাই কেনেকুৱা পায় আপোনালোকে প্লিজ কমেণ্ট কৰি জনাবচোন তেতিয়া মোৰ ভাল লাগিব আৰু যদি ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আহক আজি মই আপোনালোকক কুচিয়া মাছৰ আঞ্জা এখন বনাই দেখুৱাবলৈ বিচাৰিছোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পাব আৰু যিসকলে নেজানে কুচিয়া মাছ বনাবলৈ এই ভিডিঅ'টো চালে তেওঁলোক নিশ্চয় উপকৃত হ'ব বুলি মই ভাবোঁ আৰু একেবাৰে কম মছলা ব্যৱহাৰে কৰিম মই একেবাৰে কেঁচা মছলাৰ ভিতৰত লৈছোঁ ৰচুন অলপ মই সৰহকৈ লৈছোঁ জিৰা আধা চামুচ লৈছোঁ আৰু অলপমান মই জালুক দি লৈছোঁ কাৰণ জালুক অলপ এতিয়া ঠাণ্ডা দিন পৰিছে জালুক অকণমান খালে আপোনাৰ কুচিয়া মাছৰ লগত মিলিও যায় আৰু জালুক দিবও লাগে আৰু মই এনেকৈ লোহাৰ খুন্দনাত ধুনীয়াকৈ খুন্দি ল'লোঁ মছলাখিনি আৰু তাৰ পাছত মই গেছত কেৰাহী এখন পাতি থৈছিলোঁ গৰম হোৱাত এয়া মই মিঠাতেল দি দিছোঁ মিঠাতেল বেছি অভাৰো দিব নালাগে একেবাৰে কম হিচাপত দিব লাগে আৰু তেল গৰম হোৱাত মই এনেকৈ মই কুচিয়া মাছখিনি ভাজি ল'ম ধুনীয়াকৈ কুচিয়া মাছখিনি পোনপ্ৰথমে পূৰা হাই ফ্লেমত মই ফ্ৰাই কৰি ল'ম আৰু এই কুচিয়া মাছ আমাৰ স্বাস্থ্যৰ বাবে বহুতেই ভাল শৰীৰত তেজ কম হ'লে আৰু মানুহ দুৰ্বল হ'লে
কুচিয়া মাছ খাব লাগে। এতিয়া মই ভাজি থাকোঁতে এয়া দিছোঁ মই হালধি নিমখ, আপোনালোকে আন্দাজমতে দিব, আপোনালোকে কিমান বনায় তাৰ হিচাপত দিব। আৰু এবাৰ ভালদৰে লৰাই লৈছোঁ আৰু লগতে খুন্দি থৈ দিয়া কেঁচা মছলাখিনিও মই দি দিছোঁ আৰু এবাৰ ভালদৰে লৰাই লৈছোঁ মই আকৌ এবাৰ। আৰু লগতে দিছোঁ মই এয়া হাফ চামুচ ৰেড চিলি পাউডাৰ আৰু দিছোঁ লগতে ধনিয়া পাউডাৰ আধা চামুচ আৰু দিছোঁ এয়া জিৰা পাউডাৰ আধা চামুচ, ভোট জলকীয়া এফাল আৰু এবাৰ লৰাই ল'ম আকৌ। আৰু লৰাই মই 2 মিনিটৰ বাবে ঢাকি থৈ দিম। আৰু 2 মিনিট হোৱাৰ পিছত এয়া মই সাঁফৰখন খুলি চালোঁ আৰু অকণমান লাগিবলৈ ধৰিছে আৰু এয়া লাগি ধৰিছে। আৰু এতিয়া মই তাতে দিম উতলা গৰম পানী মই কৰি থৈছিলোঁ। এয়া আপোনালোকে যদি জোল খায় তেনেহ'লে অলপ গৰম পানী বেছিকৈ দি দিব। আৰু এয়া মই পানী দিয়াৰ পাছত মই আকৌ অলপ সময় উতলিবলৈ পূৰা ঢাকন মাৰি দিম। আৰু এয়া দেখিছেনে পূৰা উতলি আছে। আৰু এতিয়া মই কেঁচা ধনিয়া পাত মই অলপ সৰহকৈ দিম। যেতিয়া ধনিয়া পাত সৰহকৈ দিয়ে তেতিয়া গোন্ধটো ভাল লাগে, তেতিয়া খাবলৈও ভাল হয়। আৰু এতিয়া মই তাতে ধুনীয়াকৈ মই 2টা তেজপাত দি দিছোঁ। তেজপাত দিয়াৰ পাছত মই আকৌ এবাৰ ধুনীয়াকৈ ঢাকি থৈ দিম। যিমান সিজে সিমান চব্জিখন খাবলৈও ভাল লাগে। আৰু মছলা আমাৰ শৰীৰৰ বাবে একেবাৰেই ভাল নহয়, যিমান পাৰে মছলা কমকৈ খোৱাই ভাল, নহয় জানো? এয়া পানী শুকাই গৈছে মোৰ আঞ্জাকণত আৰু এতিয়া আপোনালোকক উলিয়াই দেখাই দিছোঁ। একেবাৰে কম মছলা ব্যৱহাৰ কৰি এই ধৰণে কুচিয়া মাছৰ জালুকীয়া জোল আপোনালোকে বনাই খাব পাৰিব একেবাৰে সহজভাৱে। আৰু আজি এই ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে জনাবচোন। যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, বাই বাই।